হৰে কৃষ্ণ ডেকাৰ কবিতা উভতনি। তোমাক কৈছিলো মই উভতি আহিম। জুৰি এটাৰ পানী চোৱালিত আমি বহি আছিলো। তোমাৰ হাতৰ মুঠিত মোৰ এখন হাত। জুৰিৰ পানীবোৰ বৈ আছিল। দৰিকণা মাছৰ চাগে কেতিয়াবা আমাৰ ভৰি চুই গৈছিল। মই জুৰিৰ পাৰত বহিলে নদীৰ কথা ভাবো, নদীৰ পাৰত সাগৰৰ কথা। মই কৈছিলো উভতি আহিম। তুমি জোৰেৰে মোৰ এখন হাত ধৰি আছিলা। মই আনখন হাতত এখন কিতাপ লৈ আখৰবোৰ পঢ়িব খুজিছিলো। চকুৰ পতাৰে গৈ আখৰবোৰে দিগন্তত নাচিবলৈ লৈছিল। সেউজীয়া পাহাৰবোৰ টকলা হোৱাৰ সময়তে মই উভতিবলৈ লৈছিলো। তুষাৰে ঢকা পৰ্বতবোৰৰ শিখৰত বৰফ গলিবলৈ লৈছিল। বান্ধি থোৱা নদীবোৰ উতলা হোৱা দেখিছিলো। সাগৰৰ পানী উফন্দি উঠোতেই মই উভতি আহিছিলো। মোৰ বগা চুলিবোৰলৈ তুমি চাইছিলা। তোমাৰ ডিঙিৰ ভাঁজবোৰ মই দেখিছিলো। জুৰিটো দূৰলৈ আঁতৰি গৈছিল। আমি চন পৰা এডোখৰ মাটিত বহি আছিলো। কিতাপখনৰ উঁৱলি যোৱা পাতবোৰ সৰি পৰিছিল। আমাৰ জঠৰ ভৰিবোৰৰ ওপৰত ঘাঁহ গজিছে।